নমস্কাৰ মাধৱ পোল্ট্ৰি ফাৰ্মৰ তৰফৰ পৰা আপোনাক সকলোকে আজি আকৌ স্বাগতম জনালোঁ। আজি আমাৰ ডে নম্বৰ 24 মানে 24 নম্বৰ দিন আমি আজি ভৰ দিলোঁ। 23 নম্বৰ দিন অতিক্ৰম কৰি আমি আজি 24 নম্বৰ দিনত ভৰ দিলোঁ। গতিকে আজি পোৱালিখিনি কেনেকুৱা হৈ আছে বা কি অৱস্থাত আছে আমি বৰ্তমান চাই ল'ম, বা ঠাণ্ডা পাইছে নেকি গোটেইখিনি আমি চাই ল'ম, বা মই যিখিনি জানো সেইখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। যে 0 days পৰা 24 daysলৈকে কেনেকুৱা হৈছে আপোনালোকে জনাব। মই যিখিনি জানো বা যিখিনি পাৰিছোঁ সেইখিনিহে আপোনালোকক শ্বেয়াৰ কৰিবলৈ যত্ন কৰিছোঁ, বা অকণমান হ'লেও নতুন ফাৰ্মাৰবিলাকে উৎসাহ হ'লেও পায় যে মই যিখিনি কৰিছোঁ যে সেইখিনিয়ে কৰিব লাগিব, সেইটো কথা নহয়। আপোনালোকেও মোতকৈ বহুত জানিব পাৰে যদি যায়, বা ময়ে যিটো কৰিছোঁ সেইটো কৰিব লাগিব বুলি কথা নহয়। মোৰো কিছুমান তাত ভুল ত্ৰুটি ৰৈ যাব পাৰে, আপোনালোকে যদি দেখা পায় আঙুলিয়াই দিব ভুলবোৰ। গতিকে মই যিখিনি পাৰোঁ আপোনালোকক সেইখিনিহে দেখাবলৈ চেষ্টা কৰিছোঁ, বা নিজৰ পদ্ধতিৰে কেনেকৈ কৰিব লাগে সেইটো দেখাবলৈ আপোনালোকক যত্ন কৰিছোঁ। গতিকে যদি কিবা ভুল ভ্ৰান্তি হৈছে ক্ষমা কৰি দিব। পোৱালিখিনি আমি কেনেকুৱা অৱস্থাত আছে, আজি বিদ্যুৎটো ইমান মানে প্ৰব্লেম দিয়া নাই, সমস্যা দিয়া নাই, বিদ্যুৎটো গোটেই ৰাতিটো আছে। গতিকে পোৱালিখিনি এতিয়া বৰ্তমান আমি চাই লওঁ। এই চব পোৱালিখিনি এনেকৈ থৈ দিছোঁ, ইয়াত থাকি কেনে থৈ দিছোঁ যাতে সিহঁতে যাতে একো অকণমানো ঠাণ্ডা নাপায়। এনেকৈ প্লাষ্টিকেৰে ঢাকি থৈ দিছোঁ, ওপৰত বস্তা দিছোঁ, তলত প্লাষ্টিক দিছোঁ, সেই প্লাষ্টিকেৰে বেৰ দি কিনে এনেকৈ থৈ দিছোঁ। গতিকে আমি বৰ্তমান প্লাষ্টিকখন গুচাই চাওঁ। এই চব পোৱালিখিনি অকণমান ঠাণ্ডা পাইছে, আৰু এটা পোৱালি মৰ্টেলিটিও হৈছে নিচিনা লাগিছে, প্ৰায় ঠাণ্ডাতে মৰ্টেলিটি হৈছে নিচিনা লাগিছে এটা পোৱালি। গতিকে আমি বৰ্তমান এইখিনি চাই লওঁ। দুটা পোৱালি প্ৰায় মৰ্টেলিটি হৈছে ঠাণ্ডাত, দেখিছে ঠাণ্ডাত মৰ্টেলিটি হৈছে। গতিকে এতিয়া আমি সিহঁতক গুচাই লওঁ। এই চব মৰ্টেলিটি পোৱালিটো আমি উলিয়াই আনিলোঁ, হয়তো ঠাণ্ডাতে মৰ্টেলিটি হৈছে। আজি আমি কি কৰিম যে পোৱালিখিনিৰ তলত আমি কাঠৰ গুৰি পাৰি দিম। গতিকে খেৰটো অকণমান সমস্যা দিব নিচিনা পাইছোঁ। গতিকে আমি কি কৰিম, এইটো খেৰটো গুচাই কিনে আমি কাঠৰ গুৰি, শুকান কাঠৰ গুৰি আজি আমি তাতে পাৰি দিম বা চেঞ্জ কৰি দিম। গতিকে বলকচোন আজি আমি চাই লওঁ। দানাটো বৰ্তমান দিলোঁ, এই দানা আনিছোঁ প্ৰায় 1 কেজিৰ সমানমান হ'ব। সিহঁতক আমি এতিয়া বৰ্তমান দানাটো খাবলৈ দিওঁ। গতিকে বৰ্তমান আমি এতিয়া কি কৰিছোঁ, কুহুমীয়া গৰম পানী লৈছোঁ। কুহুমীয়া গৰম পানী চাওঁ, কুহুমীয়া গৰম পানী লৈ কিনে আমি এইটো যিটো ভিমাৰেলটো, যিটো সিহঁতৰ ঠাণ্ডা লাগিছে, গতিকে হিট আনাৰ কাৰণে এইটো আমি ইউজ কৰিম। এইটো আমি কি কৰিম, এইটো 1 সোপা দি আমি 1 সোপা ইয়াতে ইউজ কৰি দিম। গতিকে বলক আমি মিলাই লওঁ, ভালকৈ মিলাই ল'লোঁ। আমি সিহঁতক বৰ্তমান পানীটো খাবলৈ দিলোঁ, কুহুমীয়া গৰম পানীটো। এতিয়া সিহঁতে দানাও খাই আছে আৰু পানীও খাই আছে। গতিকে দুটা মৰ্টেলিটি হ'ল বহুত দিনৰ মূৰত। কিহৰ কাৰণে হ'ল এইটো গমেই নাপালোঁ, যে সিহঁতে ঠাণ্ডা লাগিছে কিজানি। বহুত দুখৰ খবৰ যে আমাৰ দুটা মৰ্টেলিটি হ'ল, বা দুটা পোৱালি কমি গ'ল। গতিকে মই সিহঁতক ঠাণ্ডাটো গুচাবলৈ যত্ন কৰিম। 3টা লাইট দিছোঁ, 3টা লাইট দিছোঁ, হ'লেও মানে সিহঁতৰ ঠাণ্ডাটো লাগিয়ে আছে। গতিকে আগন্তুক মানে দিনত ঠাণ্ডাটো গুচাবলৈ যত্ন কৰিম, যিহেতু সিহঁতৰ ঠাণ্ডা লাগি আছে। গতিকে চাওক, এটা দুখৰ খবৰ হ'ল আমাৰ আজি ৰাতিপুৱাই। গতিকে মই যিটো ফেচ কৰিছোঁ আপোনালোকে যাতে সেইটো ফেচ কৰিব লগা নহয়, সেইকাৰণে মই এইটো চিৰিজটো বনাইছোঁ। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।